স্বাগতম জানিছোঁ সকলোলৈ সকলো ভালে আছে আজি আমি এটা মক টেষ্ট লৈ আনিছোঁ মক টেষ্ট জিৰ' ওৱান সাধাৰণ জ্ঞানৰ ওপৰত থাকিব গোটেইখিনি এম চি কিউ থাকিব আপুনি কিমানটা নিজকে শুদ্ধ কৰিব পাৰিছে তলত কমেণ্ট কৰিব নিজকে এটা টেষ্ট কৰি চাব যে পঞ্চাছটা এম চি কিউৰ ভিতৰত আপুনি কিমানটা নিজকে শুদ্ধ কৰিব পাৰিছে তেতিয়া আপুনি গম পাব আপোনাৰ প্ৰিপেৰেশ্যনটো কিমান লেভেললৈকে চলি আছে ঠিক আছে তেতিয়াহ'লে দেৰি নকৰোঁ আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু সকলোলৈ ধন্যবাদ আপোনালোকে দহ হাজাৰ কৰি দিয়াৰ কাৰণে আজি প্ৰথমটো প্ৰশ্ন ল'ব বিচাৰিছোঁ প্ৰথমটি প্ৰশ্নত আছে ভাৰতীয় সেনাত চুবেদাৰ পদবীত অধিষ্ঠিত হোৱা প্ৰথমগৰাকী মহিলা কোন এয়া কাৰেক এনচাৰ অপশ্যন নম্বৰ থ্ৰী প্ৰীতি ৰজক প্ৰীতি ৰজক হৈছে চুবেদাৰ পদবীত অধিষ্ঠিত হোৱা প্ৰথম মহিলা নেক্সট কুৱেশ্যন ইউক্ৰেইনৰ পৰা যেতিয়া ভাৰতীয়সকলক উদ্ধাৰ কৰা হৈছিল এটা মিছনৰ জৰিয়তে মিছনটোৰ নাম কি আছিল মিছনটোৰ নাম আছিল অপশ্যন নম্বৰ চি অপাৰেচন গংগা অপাৰেচন গংগাৰ মিছনৰ জৰিয়তে ভাৰতীয়সকলক উদ্ধাৰ কৰা হৈছিল তাৰ পৰা ঠিক আছে নেক্সটটো কুৱেশ্যন অসম পুলিচ কেতিয়া গঠন কৰা হৈছিল অসম পুলিচ কেতিয়া গঠন কৰা হৈছিল এয়া কাৰেক এনচাৰ অপশ্যন নম্বৰ ডি ওঠৰশ ছাব্বিছ চনৰ ওঠৰশ ছাব্বিছ চনত অসম পুলিচ গঠন কৰা হৈছিল মনত ৰাখিব নেক্সটটো কুৱেশ্যনত আছে কোচ বংশৰ প্ৰতিষ্ঠাতা কোন কোচ বংশৰ প্ৰতিষ্ঠাতা কোন হয় ইয়াৰ কাৰেক এঞ্চ অপশ্যন বি বিশ্বসিংহ বিশ্বসিংহই কোচ বংশৰ প্ৰতিষ্ঠা কৰিছিলে মনত ৰাখিব নেক্সটটো কুৱেশ্যন পৰৱৰ্তী প্ৰশ্ন সিংহযাত্ৰা নাটকখনৰ ৰচক কোন হয় সিংহযাত্ৰা নাটকখনৰ ৰচক হৈছে অপশ্যন নম্বৰ ডি শংকৰদেৱ শংকৰদেৱে সিংহযাত্ৰা নাটকখন ৰচনা কৰিছিল আৰু শংকৰদেৱৰ প্ৰথমখন নাটক আছিলে সিংহযাত্ৰা মনত ৰাখিব আৰু শংকৰদেৱে কিমানখন নাটক ৰচনা কৰিছিলে আপোনালোকে তলত কমেণ্ট কৰক তথাপি যদি আপোনালোকে নাজানে মই কৈ দিছোঁ ছখন নাটক তেওঁ ৰচনা কৰিছিল নেক্সটটো কুৱেশ্যন অযোধ্যাৰ বিমান বন্দৰৰ নাম কি অযোধ্যাৰ বিমান বন্দৰৰ নাম হৈছে অপশ্যন বি মহিষ বাল্মিকি আন্ত্ৰীয় বিমান বন্দৰ মহিষ বাল্মিকী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ নেক্সটটো কুৱেশ্যন পৰৱৰ্তী অলিম্পিক গেমছ দুহেজাৰ চৌবিছ ক'ত অনুষ্ঠিত হ'ব ইয়াৰ কাৰেগেঞ্চৰ অপশ্যন নম্বৰ ডি পেৰিছ পেৰিছত কি হ'ব অলিম্পিক গেমছ হ'ব দুহেজাৰ চৌবিছ চনত অসমৰ পৰা এগৰাকী অলিম্পিয়ান চিলেক্ট হৈছে সেইগৰাকী ব্যক্তিৰ নাম কি আপোনালোকে তলত কমেণ্ট কৰক প্ৰাচীন অসমৰ ঐতিহাসিক চহৰ হিচাপে কোনখন চহৰক জনা যায় অপশ্যন নম্বৰ এ তেজপুৰ ঠিক আছে নেক্সটটো কুৱেশ্যন কোনজন আহোম ৰজাৰ দিনত মোৱামৰীয়া বিদ্যুৎ হৈছিল লক্ষ্মীসিংহৰ দিনত মুৱামৰীয়া বিদ্যুৎ সংঘটিত হৈছিল নেক্সটটো কুৱেশ্যন ভাৰতৰ দীৰ্ঘতম দলং কোন নদীৰ ওপৰত অৱস্থিত অপশ্যন এ মহানদী অপশ্যন বি কাবেৰী অপশ্যন চি ব্ৰহ্মপুত্ৰ অপশ্যন ডি লোহিত নদী লোহিত নদীৰ ওপৰত ভাৰতৰ সকলোতকৈ দীৰ্ঘতম দলংখন আছে যোনখনৰ নাম ঢৌলা শদিয়া বা ভূপেন হাজৰিকা সেইটো নামেৰে জনা যায় বৃহত্তম মৰুভূমি থৰ ভাৰতৰ কোন ৰাজ্যত অৱস্থিত থৰ মৰুভূমি আছে ভাৰতৰ ৰাজস্থানৰ ৰাজস্থান ৰাজ্যত কি আছে থৰ মৰুভূমি আছে ঠিক আছে মনত ৰাখিব পৰৱৰ্তী প্ৰশ্ন ৰাছিয়াৰ মুদ্ৰাৰ নাম কি ৰাছিয়াৰ মুদ্ৰাৰ নাম হৈছে অপশ্যন নম্বৰ চি ৰুবেল ৰুবেল হৈছে ৰাছিয়াৰ মুদ্ৰাৰ নাম ঠিক আছে ডলাৰ কৰ হয় ইউৰো কৰ হয় আৰু ৰুপি কৰ হয় ৰুপি কেইবাখনো দেশৰ কাৰেঞ্চি হয় সেইটো মনত ৰাখিব মুদ্ৰা হয় ঠিক আছে ৰাফেল যুঁজাৰু বিমান কোন দেশৰ পৰা ভাৰতে ক্ৰয় কৰিছে ইয়াৰ কাৰেক এন্সৰ অপশ্যন নম্বৰ ডি ফ্ৰান্স ফ্ৰান্স দেশৰ পৰা ৰাফেল যুঁজাৰু বিমান ভাৰতে ক্ৰয় কৰিছে মনত ৰাখিব এনেকুৱা ধৰণৰ প্ৰশ্ন কাৰেণ্ট এফেয়াৰৰ কিছুমান কুৱেশ্যন আপোনালোকলৈ লৈ আহিছোঁ আহিব পাৰে আপোনালোকে ভালদৰে চাই যাব নেক্সট কুৱেশ্যন ইলোৰা ভাৰতৰ কোন ৰাজ্যত অৱস্থিত ইলোৰা ভাৰতৰ কোন ৰাজ্যত অৱস্থিত এয়া কাৰেক এঞ্চ অপশ্যন নম্বৰ বি মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰত কি আছে ইলোৰা অৱস্থিত নেক্সট কুৱেশ্যন ভাৰতৰ নৌ সেনাবাহিনী প্ৰশিক্ষণ কেন্দ্ৰ ক'ত অৱস্থিত ভাৰতৰ নৌ সেনাবাহিনীৰ প্ৰশিক্ষণ ক'ত অৱস্থিত কানপুৰ হায়দৰাবাদ লুনাভলা গুৱাহাটী ইয়াৰ কাৰেক কেঞ্চাৰ অপশ্যন নম্বৰ চি লোনাভলা লুনাভলাত কি আছে ভাৰতৰ নৌ সেনা বাহিনীৰ প্ৰশিক্ষণ কেন্দ্ৰ আছে ঠিক আছে এতিয়া আপোনালোকে তলত কমেণ্ট কৰক লুনাভলা ক'ত অৱস্থিত ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় অৱস্থিত অপশ্যন নম্বৰ চি ইয়াৰ কাৰেক কেঞ্চাৰ মুম্বাইত আছে কি হ'ল ভাৰতৰ ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় ঠিক আছে মনত ৰাখিব পৰৱৰ্তী প্ৰশ্ন চকুত মায়াপিয়া ৰোগ থাকিলে কি হয় চকুত মায়াপিয়া ৰোগ থাকিলে কি হয় ইয়াৰ কাৰেক কেঞ্চৰ অপশ্যন চি যিকোনো দূৰৰ বস্তু দেখাত অসুবিধা হয় যিকোনো দূৰৰ বস্তু দেখাত অসুবিধা হয় গাড়ীৰ পিছফালে চাবলৈ কি ধৰণৰ দাপোন ব্যৱহাৰ কৰা হয় ইয়াৰ কাৰেক এঞ্চ অপশ্যন নম্বৰ বি উতল দাপোন উতল দাপোন গাড়ীৰ পিছফালে চাবলৈ ব্যৱহাৰ কৰা হয় মনত ৰাখিব ইয়াৰ পৰৱৰ্তী প্ৰশ্ন নেক্সট কুৱেশ্যন লেন অফ হোৱাইট এলিফেণ্ট নামেৰে কোনখন দেশ জনাজাত ইয়াৰ কাৰেক্ট এন্সাৰ অপশ্যন নম্বৰ ডি থাইলেণ্ড থাইলেণ্ডক লেণ্ড অফ হোৱাইট এলিফেণ্ট নামেৰে জনা যায় প্ৰশ্নটো এনেকৈও আহিব পাৰে যে বগাহাটী ক'ত পোৱা যায় সেনেকৈও আহিব পাৰে তেতিয়াও আপোনাৰ লোকৰ এন্সাৰ একেই হ'ব থাইলেণ্ড নেক্সট কুৱেশ্যন পৰৱৰ্তী কমনৱেলথ গেমছ দুহেজাৰ ছাব্বিছ চনৰ ক'ত অনুষ্ঠিত হ'ব পৰৱৰ্তী কমনৱেল্থ গেম অনুষ্ঠিত হ'ব অপশ্যন নম্বৰ ডি অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়াত কমনৱেল্থ গেম অনুষ্ঠিত হ'ব ঠিক আছে সৰ্বপ্ৰথমে কমনৱেল্থ গেম ক'ত অনুষ্ঠিত হৈছিল যদি কয় তেতিয়া ভাৰতত ঠিক আছে মনত ৰাখিব অসম চাহ কোম্পানী কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ কাৰেক এন্সাৰ অপশ্যন নম্বৰ চি এইটিন থাৰ্টি নাইন ওঠৰশ ঊনচল্লিছ চনত অসমত অসম চাহ কোম্পানী প্ৰতিষ্ঠা কৰা হৈছিল ঠিক আছে মনত ৰাখিব এনেকুৱা ধৰণৰ আপোনালোকৰ কুৱেশ্যন আহিব পাৰে কিয়নো আজি কুৱেশ্যনবিলাক অলপ বেলেগ ধৰণৰ নেক্সট কুৱেশ্যন কছাৰীসকলৰ প্ৰথম ৰাজধানী কি আছিল কছাৰীসকলৰ প্ৰথম ৰাজধানী আছিল অপশ্যন নম্বৰ ডি ডিমাপুৰ ডিমাপুৰ আছিল প্ৰথম কছাৰীসকলৰ ৰাজধানী আৰু কছাৰীসকলৰ প্ৰথম ৰজা কোন আছিল সেইটো আপোনালোকে তলত কমেণ্ট কৰক পৰৱৰ্তী প্ৰশ্ন কিমান চনত ডিব্ৰু চৌকাক ৰাষ্ট্ৰীয় উদ্যানৰূপে ঘোষণা কৰা হৈছিল ডিব্ৰু চৌখাক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছিল ঊনৈছশ নিৰান্নব্বৈ চনত নেক্সট কুৱেশ্যন মনত ৰাখিব নেক্সট কুৱেশ্যন অসমৰ প্ৰথম মহিলা শ্বহীদ কোন আছিল অসমৰ প্ৰথম মহিলা শ্বহীদ আছিল অপশ্যন বি মাংৰি ওৰাং মনত ৰাখিব নেক্সট টু কুৱেশ্যন অসমৰ প্ৰথম চিনেমা হলৰ নাম কি ইয়াৰ ৰেক এন্সাৰ অপশ্যন নম্বৰ এ জোনাকী চিনেমা হল জোনাকী চিত্ৰগৃহ ঠিক আছে মনত ৰাখিব পৰৱৰ্তী প্ৰশ্ন নেক্সট কুৱেশ্যন অসমীয়া ভাষাৰ প্ৰথম নাটকখন কি অসমীয়া ভাষাৰ প্ৰথম নাটকখন হৈছে অপশ্যন নম্বৰ চি সিংহযাত্ৰা সিংহযাত্ৰা হৈছে প্ৰথম অসমীয়া ভাষাৰ প্ৰথম নাটক সাহিত্য একাডেমী বঁটা লাভ কৰা কোনখন পুথি প্ৰথম অসমীয়া পুথি ইয়াৰ কাৰেকেঞ্চৰ অপশ্যন নম্বৰ এ বনফুল বনফুল হৈছে সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথমখন পুথি আৰু লিখিছিল যতীন্দ্ৰনাথ দুৱাৰাই মনত ৰাখিব নেক্সট কুৱেশ্যন ইয়ান ডাবু সন্ধি কেতিয়া হৈছিল ইয়ান ডাবু সন্ধি হৈছিল ওঠৰশ ছাব্বিছ চনত অপশ্যন নম্বৰ এ ইয়াৰ কাৰেক এন্সৰ ঠিক আছে মনত ৰাখিব নেক্সট কুৱেশ্যন অসমৰ কোন ঠাইত মেইন মহাবিদ্যালয় আছে আপোনালোকে তলত কমেণ্ট কৰি জনাওক ঠিক আছে ধন্যবাদ থেংক ইউ